টার্গেট লোকসভা নির্বাচন তৈয়ার করা হয়েছে 2024র নির্বাচনের রূপরেখা। টার্গেট নতুন ভোটার, এটা বুথত এশ ঘর। আগন্তক লোকসভা নির্বাচনত কি হব বিজেপির মহিলা শক্তির রূপরেখা? এবার বাজপেয়ী ভবনের প্রায় রূপরেখা তৈয়ার করেছে লোকসভা নির্বাচনের। অসমত প্রথমবার বাবে অনুষ্ঠিত মহিলা মর্চার রাষ্ট্রীয় কার্যনির্বাহকর দ্বিতীয় দিনা গ্রহণ করা সিদ্ধান্ত সম্পর্ক কয় মহিলা মর্চার রাষ্ট্রীয় সাধারণ সম্পাদিকা দীপ্তি রাওয়তে। ফিউচার প্ল্যানিং ও আমার ইলেকশন আনে বালি পাঁচ রাজ্যো মে উনকা এক রোডম্যাপ কে বিষয় মে বাত হুই কি বাহা মহিলা মোর্চা কা রোল ক্যা রহনে বালা হে হাম লোগ ক্যা বাহা করেঙ্গে ইলেকশন রোডম্যাপ পে বাত হুই জো 2024 কা হামারা রোডম্যাপ হোনে বালা হে উস বিষয় পে বাত হুই। প্রধানকৈ টার্গেট হব 18-25 বছর ভোটার, 100 স্মার্ট সিটিত হব 100টা অনুষ্ঠান, তৃতীয় লিঙ্গৰ মাজলৈ যাব মহিলাসকল, হিতাধিকাৰীৰ সৈতে পূৰণ কৰিব 1 কোটি সেলফি। কেৱল লোকসভা নিৰ্বাচনেই নহয়, আগন্তক 5 ৰাজ্যত হবলগা বিধানসভা নিৰ্বাচনক লৈ তৎপৰ বিজেপিৰ মহিলা মৰ্চা। মহিলাও কেছে আগে বঢ়ায়া যা ৰহা হে, মহিলাও কা কেছে জো এক মেইন ষ্ট্ৰীম পলিটিক্স হে উসমে উনকা এক পাৰ্টিসিপেশন হো ৰহা হে, উনকো মেইন জো লিডিং আপ কে সকতে হে কি লিড ৰোলস হে वो उनको मिल रहे हैं। चाहे आप हमारी राष्ट्रपति देखिए, आज महिला है और इम्पोर्टेंट पोर्टफोलियोज अगर आप मिनिस्ट्री में देखें तो वो आज हमारी महिलाओं के पास है, फाइनेंस से लेके एक्सटर्नल अफेयर्स, विमेन एंड चाइल्ड, टेक्सटाइल, रेलवेज, ये सब महिलाओं के पास है। আনহাতে লোকসভা নির্বাচনক লক্ষ্য করে অসমতো তৎপর হব বিজেপি মহিলা মর্চা। সেপ্টেম্বরত অসমত হব 9 বুয়ারী সম্মিলন, মহিলা মর্চার উদ্যোগত হব এই সম্মিলন। আমি সেপ্টেম্বৰত আমাৰ যিহেতু পূজাও আছে, বিশ্বকৰ্মা পূজা আৰম্ভ হ'ব, গতিকে আমি সময়সূচীটো চাই আমি 9 বুৱাৰী সন্মিলন লোকসভা অনুযায়ী আমি কৰিম। আনহাতে আগন্তক লোকসভা নিৰ্বাচনত মহিলাৰ আসন লাভ সন্দৰ্ভত আশাবাদী বুলি মন্তব্য কৰে মহিলা মৰ্চাৰ ৰাষ্ট্ৰীয় নেতৃত্বই। বিজেপি এণ্ড পিএম ইজ অলৱেজ কনচাৰ্ণ্ড এবাউট উইমেন এণ্ড হি ইজ সো মাচ ইনটু ইট এণ্ড কিছু ভি কোনো ভি বিষয় হওক, কিছু ভি বাৰে মে কহিন ভি कोई निर्णय लेना हो वो पूछते हैं कि हाउ मेनी विमेन आर देयर, हाउ मेनी विमेन यू हैव प्लेस्ड इन दिस थिंग। উল্লেখ্য যে দেশৰ 200তকৈও অধিক প্ৰতিনিধিৰ উপস্থিতিত দুদিনীয়াকৈ অনুষ্ঠিত মহিলা মৰ্চাৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকৰ দ্বিতীয় দিনা এক প্ৰদৰ্শনী অনুষ্ঠান মুকলি কৰে মন্ত্ৰী অশোক সিংহালে। প্ৰদৰ্শনীত প্ৰদৰ্শিত মহিলা মৰ্চাৰ কাৰ্যৰ ছবিসমূহ দেখি আপ্লুত হয় মন্ত্ৰীগৰাকী। উদ্বোধন কৰাৰ পিছত যিটো দৃশ্য মই দেখিলোঁ বা যিবিলাক ছবি মোক চকুত পৰিলে, এটা কথা ক'বলৈ মই বাধ্য হৈছোঁ যে মহিলা মৰ্চাই চুকে কোণে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত চলি থকা মহান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰ্যসূচী গাঁৱে ভূঞে প্ৰত্যেকজন দুখীয়া দৰিদ্ৰ মহিলাক কাষ চাপিবলৈ সক্ষম হৈছে। দুদিনীয়াকৈ অনুষ্ঠিত হোৱা এই সভাত উপস্থিত থাকে ৰাষ্ট্ৰীয় মহিলা মৰ্চাৰ সভানেত্ৰী তথা এম পি ৱানাথী শ্ৰীনিবাসন। মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।